দিছে যে বিজেপি সরকার লাগে কারণ বিজেপি সরকার অবিহনে কোনো দলে ভারতবর্ষৰ জনতাক নিষ্ঠাৰে সেৱা কৰিব নোৱাৰে উন্নয়ন দিব নোৱাৰে সততাৰে নিষ্ঠাৰে দক্ষতাৰে আৰু কঠোৰ পৰিশ্ৰমৰ যোগেদি ৰাইজক শ্ৰদ্ধা ভক্তি কৰি দেশ সেৱা কৰা কোনোবা যদি দল আছে সেইটো বিজেপি দল আৰু বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰখনেহে মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত এই দহ বছৰৰ ভিতৰতে বৈপ্লৱিক পৰিৱৰ্তন আনিলে মানুহৰ জীৱনলৈ পৰিৱৰ্তন উন্নয়নৰ বতাহ কঢ়িয়াই আনিলে সেইকাৰণে ভাৰতবৰ্ষৰ নাগৰিক সন্তুষ্ট আনন্দিত সুৰক্ষিত ঈদ দিছে যে বিজেপি চৰকাৰ লাগে কাৰণ বিজেপি চৰকাৰ অবিহনে কোনো দলে ভাৰতবৰ্ষৰ জনতাক নিষ্ঠাৰে সেৱা কৰিব নোৱাৰে উন্নয়ন দিব নোৱাৰে সততাৰে নিষ্ঠাৰে দক্ষতাৰে আৰু কঠোৰ পৰিশ্ৰমৰ যোগেদি ৰাইজক শ্ৰদ্ধা ভক্তি কৰি দেশ সেৱা কৰা কোনোবা যদি দল আছে সেইটো বিজেপি দল আৰু বিজেপি নেতৃত্বাধীন এন ডি এ চৰকাৰখনেহে মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত এই দহ বছৰৰ ভিতৰতে বৈপ্লৱিক পৰিৱৰ্তন আনে মানুহৰ জীৱনলৈ পৰিৱৰ্তন উন্নয়নৰ বতাহ কঢ়িয়াই আনে সেইকাৰণে ভাৰতবৰ্ষৰ নাগৰিক সন্তুষ্ট আনন্দিত সুৰক্ষিত